নমস্কাৰ বন্ধুসকল আৰবি কম্পিউটাৰৰ আজিৰ ক্লাছলৈ আপোনালোকক স্বাগতম জনাইছো বন্ধুসকল আজি আমাৰ বিষয় ইতিমধ্যে আপোনালোকে গম পাইছে আমাৰ বিষয় হৈছে মাইক্ৰসফট এক্সেল সো বন্ধুসকল আমি আজি মাইক্ৰসফট এক্সেলৰ প্ৰথম ক্লাছ হিচাপে ইয়াক নামকৰণ কৰিছো টিউটৰিয়েল 1 ইয়াতে আমি আলোচনা কৰিম ইম্পৰ্টেন্স অফ ইউজিং মাইক্ৰসফট এক্সেল এট ৱৰ্কিং অন কম্পিউটাৰ কম্পিউটাৰত কাম কৰাৰ ক্ষেত্ৰত মাইক্ৰসফট এক্সেলৰ ব্যৱহাৰৰ গুৰুত্ব তাৰপিছত how to open Microsoft Excel Microsoft Excel এখন কেনেদৰে খুলি লোৱা হয় raw column and cell in Excel sheet raw column আৰু cell এই কেবি অতিশয় গুৰুত্বপূৰ্ণ বস্তু যিটো আমি জানিবই লাগিব ইয়াক আপোনালোকক চিনাকি কৰি দিয়া হ'ব তাৰপিছত creating a table on Microsoft Excel Microsoft Excelত কেনেদৰে এখন টেবুল বনোৱা হয় আজিৰ ভিডিঅ'ৰ শেষত থাকিব how to close Excel with shortcut. So friends, Excel আমি কেনেদৰে বন্ধ কৰিম তাক দেখুৱা হ'ব আৰু লগতে shortcut ব্যৱহাৰ কৰি কেনেদৰে Excel বন্ধ কৰিব পাৰি সেইটো আপোনালোকক দেখুৱা হ'ব আহক বন্ধুসকল ইয়াৰ বাবে আমি ভিডিঅ'টোলৈ আগবাঢ়ো বন্ধুসকল Microsoft Excelৰ ব্যৱহাৰৰ গুৰুত্ব কম্পিউটাৰত আপোনালোকে জানে যে বৰ্তমান সময়ত কম্পিউটাৰৰ গুৰুত্ব কিমান কম্পিউটাৰ অবিহনে আমাৰ সমাজ জীৱন অচল প্ৰায় আৰু কম্পিউটাৰত মাইক্ৰসফট এক্সেল ইমানেই গুৰুত্বপূৰ্ণ যে মাইক্ৰসফট এক্সেল নাজানিলে কম্পিউটাৰৰ ব্যৱহাৰৰ ক্ষেত্ৰত 90% অসুবিধাৰ সন্মুখীন হোৱাটো গ্যাৰান্টি সো বন্ধুসকল কম্পিউটাৰৰ যিকোনো ফিল্ডত কাম নকৰক কিয় মাইক্ৰসফট এক্সেলৰ ব্যৱহাৰ কিবা নহয় কিবা ক্ষেত্ৰত আপোনাক কৰিব লগা এটা অৱস্থা হ'বই গতিকে মাইক্ৰসফট এক্সেল জনাটো আমাৰ বাবে অতিশয় গুৰুত্বপূৰ্ণ How to open Microsoft Excel আহক বন্ধুসকল Microsoft Excel কেনেদৰে ওপেন কৰা হয় আমি চাই লওঁ ইয়াৰ বাবে প্ৰথমে আমি ষ্টাৰ্ট মেনুত ক্লিক কৰিব লাগিব তাৰ পিছত অল প্ৰগ্ৰামছ অল প্ৰগ্ৰামছত ক্লিক কৰাৰ পিছত আমি বিচাৰিব লাগিব Microsoft Office পোৱাৰ পিছত ইয়াতে ক্লিক কৰাৰ পিছত Microsoft Excel পোৱা যাব ইয়াতে Microsoft Excel 2010 ভাৰ্চন আছে ইয়াতে 7 4 এইবিলাকৰ ইয়াতে হয় প্ৰায় ব্যৱহাৰবিলাক ইয়াতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত Microsoft Excel ওপেন হ'বলৈ লৈছে সময় লৈছে এয়া Microsoft Excelৰ শীট এখন খুলি গৈছে এতিয়া তৃতীয় কথাটো হ'ল বন্ধুসকল Microsoft Excel শীট এখনত ৰ কোনবিলাক কলম কোনবিলাক আৰু সেল কোনবিলাকক কোৱা হয় ইয়াতে 1 2 3 4 5 এনেদৰে আমি কিছুমান ডিজিট দেখিবলৈ পাইছো ইয়াতে যদি আমি ক্লিক কৰোঁ এয়া সিলেক্ট হৈ গৈছে সোঁফালৰ পৰা বাওঁফাললৈ সিলেক্ট হৈ গৈছে এই সিলেক্ট হোৱা প্ৰতিটো অংশ এটা এটা ৰ ইয়াৰ প্ৰতিটো অংশ এটা এটা ৰ সিলেক্ট হৈছে অনুভূমিকভাৱে আৰু ইয়াতে আমি দেখিছো A B C D এনেদৰে লেটাৰসমূহ দেখিছো এই লেটাৰত ক্লিক কৰিলে ওপৰৰ পৰা তললৈ সিলেক্ট হৈছে অংশ এনেদৰে সিলেক্ট হৈছে প্ৰতিটো অংশ এটা এটা কলম গতিকে ৰ কোনবিলাক কলম কোনবিলাক এইটো আপোনালোকে ইয়াতে মনত ৰাখি থোৱা দৰকাৰ ইয়াৰ পিছত আমি এই শীটখনত বহুতো সৰু সৰু ৰেক্টেংগল দেখিছো চতুৰ্ভুজ কিছুমান দেখিছো ডায়গত আকাৰৰ এই প্ৰতিটো ৰেক্টেংগুলে এটা এটা সেল এয়া আমি মাউস পইণ্টাৰেৰে ক্লিক কৰিলে ইয়াতে এয়া সিলেক্ট হৈ গৈছে ইয়াতে সেল এইবিলাক সেল গতিকে কলম কোনবিলাক ৰ কোনবিলাক আৰু সেল কোনবিলাক বন্ধুসকল এই ধাৰণাটো আমাৰ ক্লিয়াৰ হৈ গ'ল আহক ইয়াৰ পিছত আমি এক্সেল শীটত কেনেদৰে টেবুল এখন বনাম ইয়াৰ বাবে প্ৰথম আমি কৰিব লাগিব টেবুল এখন বনোৱাৰ ক্ষেত্ৰত যিটো বিষয়ত টেবুল এখন বনাম সেই বিষয়টোক লৈ আমি এটা টাইটেল দিব লাগিব আমি য'ৰ পৰা আৰম্ভ কৰোঁ নিজৰ কথা ইয়াৰ পৰা কৰোঁ য'ৰ পৰা কৰোঁ এইটো নিজৰ ওপৰত ডিপেণ্ড কৰিব ইয়াৰ পৰা কৰিছোঁ ইয়াতে আমি দিলোঁ আৰু টাইটেলটো দিলোঁ পাৰ্চন ডিটেইলছ বন্ধুসকল এক্সেলত
আমি ইয়াৰ পৰা এইটো এটা চেল ইয়াতে আছে তলৰ চেলটোলৈ আহিবলৈ আমি ডাউন এৰো কি ব্যৱহাৰ কৰিব পাৰোঁ নতুবা এণ্টাৰ ব্যৱহাৰ কৰিব পাৰোঁ এই কেইটা হৈছে আপ এৰো ডাউন এৰো লেফ্ট এৰো ৰাইট এৰো সো ফ্ৰেন্ডছ আমি এণ্টাৰ ব্যৱহাৰ কৰিলে তললৈ আহিব পাৰোঁ নতুবা ডাউন এৰো ব্যৱহাৰ কৰি তললৈ তললৈ আহি আমি ইয়াতে প্ৰতিটো কলমৰ নামকৰণ কৰিম ইয়াতে চিৰিয়েল নাম্বাৰ পৰৱৰ্তী চেললৈ যাবৰ বাবে আমি টেব ব্যৱহাৰ কৰিব পাৰোঁ নতুবা এৰো ব্যৱহাৰ কৰিব পাৰোঁ এৰোকে নতুবা মাউচো ব্যৱহাৰ কৰিব পাৰোঁ নৰ্মেলি টেব ব্যৱহাৰ কৰা হয় ইয়াতে দিয়া হ'ল নেম টেব ব্যৱহাৰ কৰি আগবাঢ়িছোঁ জেণ্ডাৰ অফ পাৰ্চন জেণ্ডাৰ অফ পাৰ্চন পুনৰ টেব ব্যৱহাৰ কৰিছোঁ ইয়াতে জেণ্ডাৰ অফ পাৰ্চন লিখাৰ লগে লগে এটা চেলত কভাৰ কৰা নাই নকৰিলে ইয়াৰ পিছত যদি আমি নেক্সট চেলটো যদি আমি কিবা লিখোঁ তেনেহ'লে আধাখিনি নেদেখা হৈ থাকিব তেতিয়া কি কৰিব লাগিব পৰ্যায়ক্ৰমে দেখাই আছোঁ এড্ৰেছ ইয়াৰ বন্ধুসকল ইয়াৰে আধাখিনি নেদেখা হৈ গৈছে এই ক্ষেত্ৰত আমি কি কৰিব লাগিব ইয়াতে গৈ যেতিয়া এই কাৰ্চাৰটো প্লাছ হৈ যাব প্লাছ চিনৰ দৰে হ'ব তেতিয়া ডাবল ক্লিক কৰি দিলে অট'মেটিক এডজাষ্ট হৈ যাব কিবা মাউচেৰেও টানি পেলাই কৰিব পৰা যায় আৰু শ্বৰ্টকাট আছে সেইবোৰ পিছত ভিডিঅ'ত আমি পৰ্যায়ক্ৰমে লৈ আহিম এতিয়া এনেদৰে আপোনালোকক টেবুলখনত যিবোৰ ডিটেইলছ লাগে যিবোৰ তথ্য ভৰাব সেইমতে আপুনি কলমটো হিডিং এনেকৈ দি গ'লে হ'ল এতিয়া চিৰিয়েল নাম্বাৰ ইয়াতে আমি 1 দিম টেব ইউজ কৰিম নেক্সট চেললৈ যাবৰ বাবে ৰাম টেব জেণ্ডাৰ মেল এম দিলোঁ এড্ৰেছ আমি যদি এণ্টাৰ ব্যৱহাৰ কৰোঁ আপোনাৰ চিৰিয়েল নাম্বাৰৰ ছেকেণ্ড চিৰিয়েল নাম্বাৰটোলৈ গুচি যাব এনেদৰে ইয়াতে এনেদৰে আমি যিবোৰ প্ৰয়োজনীয় তথ্য সেইবোৰ ভৰাব লাগিব ভৰাৰ পিছত যদি কিছুমান আৰু কাম কৰিব লগা থাকে আমি টেবুলখনৰ যিটো টাইটেল হ'ব সেইটো বল্ড কৰিব পাৰোঁ চেলটো এনেদৰে চিলেক্ট কৰি লওক ইয়াতে ক্লিক কৰিলে বল্ড হৈ যাব যদি ইটালিক কৰিব খোজোঁ ইয়াতে ক্লিক কৰিলে হ'ল আৰু ইয়াতে স্পেলিংখিনি যদি আমি আণ্ডাৰলাইন কৰিব খোজোঁ ইয়াতে ক্লিক কৰিব হ'ল ইয়াত ডাঙৰ কৰিবলৈ এনেদৰে ক্লিক কৰি আমি ডাঙৰ কৰিব পাৰোঁ নতুবা ইয়াত ক্লিক কৰিলে চাইজবিলাক পাই যাম এনেকৈ ডাঙৰ কৰি ল'ব পৰা যায় লাগে সৰু কৰিবলৈ ইয়াত ক্লিক কৰিব পাৰি তাত এডজাষ্ট কৰিব পাৰি এতিয়া আমি গোটেইকেইটা 1 2 3 4 চাৰিটা কলম কভাৰ কৰি আছে ইয়াতে চেলকেইটা চিলেক্ট কৰি এটা চেল কৰি ল'ব পাৰোঁ চাৰিটা চেল চিলেক্ট কৰি আমি মাউচত লেফ্ট ক্লিক কৰিলে চিলেক্ট হৈ যাব তাৰপিছত মাৰ্জ এণ্ড চেণ্টাৰত ক্লিক কৰিব লাগিব চিলেক্ট হৈ যাব এতিয়া ইয়াতে যিটো টাইটেল আছিলে সেইটো মাজত আহি গৈছে আমি যদি বিচাৰোঁ লেফ্ট চাইডত ইয়াতে ক্লিক কৰিলে লেফ্ট চাইডত যাব বাওঁফালে আৰু যদি ইয়াতে ক্লিক কৰোঁ ৰাইট চাইড আৰু চেণ্টাৰত ক্লিক কৰিলে মাজত থাকিব ইয়াৰ পিছত ঠিক তেনেদৰে আমি যদি চিৰিয়েল নাম্বাৰখিনি মাজত আনিব খোজোঁ চেণ্টাৰত আনিব খোজোঁ ইয়াতে ক্লিক কৰিলে হয় জেণ্ডাৰখিনিও মাজত দিলে দেখিবলৈ ভাল হ'ব ঠিক আছে
বোল্ড কৰি দিয়া হ'ল যিহেতু বিল্ডিং হয়। ইয়াৰ পিছত আমি এই টেবুলখনত কিছুমান বৰ্ডাৰ লাইন দিব পৰা যায়। সেইমতে আমি প্ৰথমে টেবুলখন যিখিনিত লাগে এনেদৰে চিলেক্ট কৰি ল'ব লাগিব। লোৱাৰ পিছত এই অংশত যাব লাগিব, গৈ যিটো লাগে সেইমতে আমি প্ৰতিটো চেলত বিচাৰিলে ইয়াতে দিব লাগিব। টেবুলখন সম্পূৰ্ণ আপোনাৰ যিমান ডাঙৰ টেবুল বনায় এইমতে বনাব পাৰে। আৰু আমাৰ পৰৱৰ্তী ভিডিঅ'সমূহত কেনেদৰে ফৰ্মুলা ইউজ কৰি পেলাই আমি টেবুল বনাব পাৰোঁ, তাত চামিকা ইত্যাদি ধৰণৰ বিভিন্ন এন্ট্ৰি কৰিব পাৰোঁ, সেই সম্পৰ্কে লৈ আহিম। এনেকৈ ষ্টেপ বাই ষ্টেপ আমাৰ আহিব। ইতিমধ্যে টিউটৰিয়েলটোৰ কাৰণে আমি ভিডিঅ' চাইছোঁ। ভিডিঅ' আপোনালোকৰ যদি সঁহাৰি পোৱা যায় তেতিয়াহ'লে নিশ্চয় আমি আপলোড কৰি থাকিম এনেদৰে। টিউটৰিয়েলটোৰ বিষয়বস্তু হ'ব how to apply formula on Excel sheet, some important formulas of Microsoft Excel. So ফৰ্মুলা কেনেদৰে ইউজ কৰা হয়, কেনেদৰে যোগ, বিয়োগ, পূৰণ, হৰণ, পাৰ্চেণ্টেজ সকলোবোৰ এইবিলাক ফৰ্মুলা আছে। সেই ফৰ্মুলাসমূহ কেনেদৰে আমি এপ্লাই কৰিম এক্সেল শ্বীটত, আৰু সেই ফৰ্মুলাসমূহ কি আমি এই বিষয় লৈ ইয়াৰে পৰৱৰ্তী ভিডিঅ'ত সুন্দৰভাৱে গোটেইখিনি বিস্তৃতভাৱে আলোচনা কৰি লওক। তাৰ বাবে আপোনালোকে আমাৰ ভিডিঅ'সমূহ ফ'ল' কৰি থাকিব। এতিয়া আমাৰ আজিৰ অন্তিমটো বিষয়ে আছোঁ, আমি কেনেদৰে এক্সেল শ্বীট এখন বন্ধ কৰিম। তাৰ আগত বন্ধুসকল এক্সেল শ্বীটখন মানে ছেভ কৰিব লাগিব। নহ'লে যদি ছেভ নকৰাকৈ আমি ক্ল'জ কৰোঁ তেতিয়াহ'লে ডাটাটো গুচি যাব। ইয়াৰ বাবে আমি ফাইলত যাব লাগিব, নতুবা এই অংশ ক্লিক কৰিলে আপোনাৰ ছেভ হৈ যাব। আৰু যদি আমি কীবৰ্ডত কৰোঁ Ctrl+S একেলগে প্ৰেছ কৰিব লাগিব। আমি মেনুৱেলি দেখিছোঁ ইয়াতে ছেভত ক্লিক কৰিব লাগিব। ছেভত ক্লিক কৰাৰ পিছত এনেদৰে এখন চাৰ্ট আহি যাব। ইয়াতে আপুনি বেকস্পেচ মাৰি এইটো ক্লিক কৰি লয়। ইয়াতে নিজৰ ইচ্ছামতে নাম লিখিব পাৰে, পাৰ্চন ডিটেইলছ, আৰু ডেষ্টিনেশ্যনটো আপুনি চিলেক্ট কৰি ল'ব পাৰে। ইয়াতে যদি ডি ড্ৰাইভত দিব খোজে কম্পিউটাৰত ক্লিক কৰি ডি ড্ৰাইভত গ'ল। যিকোনো এটা আপুনি ইয়াতে ফল্ডাৰ ক্ৰিয়েট কৰিও ল'ব পাৰে, নতুন ক্ৰিয়েট নকৰাকৈ ল'ব পাৰে। ডি ড্ৰাইভত অট'মেটিক বাহিৰত ছেভ হ'ব, এনেদৰে ছেভ হ'ব। এতিয়া আমি ইয়াক ক্ল'জ কেনেদৰে কৰিম, ইয়াৰ বাবে উইণ্ড'জৰ এই অংশত আমি মাউচেৰে ক্লিক কৰিব লাগিব। তেতিয়া আমি মাউচেৰে ক্ল'জ কৰিব। আৰু যদি আমি শ্বৰ্টকাট ইউজ কৰোঁ তেনেহ'লে আমি কৰিব লাগিব এই Alt-K ধৰি F4 একেলগে প্ৰেছ কৰিব লাগিব। Alt F4 ক্ল'জ হৈ গ'ল। বন্ধুসকল, এনেদৰে এক্সেল শ্বীট এখন অপেন কৰি তাত টেবুল বনাই আমি বৰ্ডাৰ দি এনেধৰণে বন্ধ কৰিব পাৰোঁ। আজিৰ ভিডিঅ' ইমানে। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।